প্ৰথমবাৰ ইণ্ডিয়া টীমত হৈ ছিলেকশ্যন পাইছোঁ, খুব ভালে লাগিছে। আৰু আশাও কৰা নাছিলোঁ ইমান টাফ কম্পিটিশ্যনত যে ছিলেকশ্যন হ'ম। কেম্পিংটো বহুত হাৰ্ড হৈছিলে আৰু তাত ৰদৰ কাৰণে কষ্টও পাইছিলোঁ, কিন্তু যিহেতু পুৰা হাৰ্ডৱৰ্ক কৰি কিনে মই ছিলেকশ্যন হৈ গ'লোঁ। খেলখন অনুষ্ঠিত হৈও গ'ল, কিন্তু লাষ্ট খেলখন মানে নহ'ল কাৰণ বৰষুণ পূৰা দিয়া হ'ল, তো সেইটো খেলা নহ'ল লাষ্ট খেলখন। কিন্তু আকৌ এবাৰ পুনৰ খেলখন পতা হ'ব বাংলাদেশ আৰু ইণ্ডিয়াৰ মাজত। বাকজানৰ নিচিনা এটি অতি ভিতৰুৱা অঞ্চলৰ পৰা গৈ আমাৰ আকাংক্ষা হাজৰিকা নানা ঘাত প্ৰতিঘাতৰ মাজেদি আগবাঢ়ি নেশ্যনেল টীমত ইণ্টাৰনেশ্যনেল টীমত ছিলেকশ্যন হৈছে তেখেতে। গতিকে আমি মতিৰাম কৈৰী কল্যাণ ন্যাসৰ তৰফৰ পৰা আমি দলে বলে আহি তেখেতক সম্বৰ্ধনা জনাই নিজে আমি গৌৰৱান্বিত হৈছোঁ। আৰু তেখেতে আগবাঢ়ি যাওক আৰু আমাৰ এই বাগজানেই নহয় সমগ্ৰ ডুমডুমা অঞ্চলটোকে তেখেত এজন ভাল খেলুৱৈৰূপে চিনাকি হৈ আমাৰ এই ডুমডুমা অঞ্চলটোকে উজ্বলাই তোলক, এয়া আমাৰ কামনা।